এতিয়া দুভাগ ৰাতি মই কান্দিছোঁ কোনো কাৰণবশতঃ শীতানৰ গাৰুটো গধুৰ হৈ উঠিছে। ডায়েৰীখন মেলিছোঁ, দুহাতত কলমটো তুলি লৈছোঁ আৰু এয়াই আৰম্ভণি। আমি আগবাঢ়িছিলোঁ, নাজানো কোন চকুচৰহাই আমাৰ সম্পৰ্কক আঁকোৱালি ল'ব নোৱাৰিলে। মৰমবোৰ বেছি হৈ অহাৰ সময়তে তোক মোৰ জীৱনৰ পৰা আঁতৰাই লৈ গ'ল। সাত সাগৰ তেৰ নদী অথবা তাতকৈ বহুত দূৰলৈ। বিচাৰিছিলোঁ তই গোটেই জীৱন মোৰ সৈতে থাক, তই মই আমি হোৱাৰ সপোন দেখিছিলোঁ। আৰু এতিয়া সকলো অতীত। যদিওবা জানো ভৱিষ্যতত অতীতৰ কোনো মূল্য নাই, তথাপিওচোন তোলৈ মনত পেলোৱাৰ অভ্যাসটো কোনো পধ্যেই এৰাই চলিব নোৱাৰোঁ। হৃদয়ৰ কোনো কোণত তোৰ মৰমবোৰ বিচাৰি বুকুখনে হাহাকাৰ কৰি উঠে আজি। কিন্তু মই কেনেকৈ বুজাওঁ এতিয়া যে তই মোৰ হৈ থকা নাই। অব্যক্ত হৃদয়ৰ মূল্য ভাষাবোৰ বুজিবলৈ তোৰ জানো এতিয়া সময় আছে? জানো তই এতিয়া অত্যন্ত ব্যস্ত তোৰ পৃথিৱীত। আজিও ভাগ্যনত তোৰ হৈ এটাই প্ৰাৰ্থনা কৰোঁ, য'তে আছো যাৰ লগতে থাকোঁ তই মুঠেও সুখত থাক। কিজানি মই দিব নোৱাৰা মৰমবোৰ তাই তোক দিবই পাৰিছে। বাৰু বাদ দে সেইবোৰ কথা। তই ভালে আছ তো? এতিয়াও আগৰ দৰে সেই যে কবিতাবোৰ, প্ৰিয়তম মোৰ লগৰী এবাৰ প্ৰেমত পৰি চাবা নেকি? সেই সময়ত বৰ প্ৰিয় আছিল কলেজৰ সকলোৰে চকু আমাৰ ওপৰত। এতিয়াও তই জোনবাইৰ সৈতে কথা পাতনে? কিয় তোৰ জানো মনত নাই আমি যে আগতে আকাশত তৰা আৰু জোনবাইৰ লগত মিতিৰালি কৰিছিলোঁ? তেহেঁতি যে বুজি উঠিছিল তোৰ মোৰ হৃদয়ৰ ভাষাবোৰৰ কথা। আজিকালিও কেতিয়াবা তোক ক'ব থকা কথাবোৰ জোনবাইক কওঁ, মনটো পাতল লাগে। নাজানো জোনবাইয়ে তোক খবৰ দিয়ে নে নিদিয়ে। ডায়েৰীখন দিনে দিনে গধুৰ হৈ পৰিছে। তোৰ নামৰ শব্দবোৰত হাজাৰ সপোন ৰচি এতিয়া উকা কাগজবোৰত নীলাচি আহি ৰঙেৰে জিলিকাই ৰাখিছোঁ। ৰঙৰ পলে পাৰে আঁকি উলিয়াইছোঁ তোৰ প্ৰতিচ্ছবিখন। হাত উঠা ৰঙৰ গোলপীয়া ৰংটো আজিও জিলিকি থাকে। কিয় এসময়ত যে তোৰ প্ৰিয় আছিল গোলপীয়া ৰঙৰ মোৰ ৰুমালখন। কিমান দিন চাগে চেপত লুকুৱাই ৰাখিছিল। হয়তো মৰম ভাল পোৱাবোৰ যদি তেনেদৰে মোৰ বাবে ৰাখিলে হয়, আজি আমি এক হৈ থাকিলোহেঁতেন। শেষত এটাই কওঁ, মোৰ বাবে তই এতিয়া সোঁৱৰণি। মই সুখী হ'বলৈ শিকিলোঁ অকলশৰে। ডায়েৰী, কলম আৰু শব্দবোৰৰ লগত মোৰ এতিয়া ঘনিষ্ঠ সম্পৰ্ক। তেহেঁতি মোক তোৰ অভাৱ অনুভৱেই কৰিব নিদিয়ে। মোৰ জীৱনৰ এক অবুজ হাতৰ দৰে। পোৱা নোপোৱা মৰম অভিমান ভাল পোৱাৰে আমাৰ সম্পৰ্কটো আধৰুৱা, অসম্পূৰ্ণ। মোৰ বাবে তই এতিয়া
সৰাপাত